যদি আপোনাৰ কোনো ড্ৰাইভিং লাইচেন্স নাই আপোনাৰ নোৱাৰা ড্ৰাইভিং লাইচেন্স আবেদন কৰিবলৈ সেইপাই আপোনাক প্ৰথমে এল এল বা লৰ্ণৰ লাইচেন্স আবেদন কৰিব পি থাকে তে আপোনাৰ এই এল এল আবেদন কৰিবা এল এল টেষ্ট দাবাই আপোনাক আৰ্টি অফিচ যাব পাৰিব নাহি আপোনাৰ ঘৰে বছি সমস্ত প্ৰচেছ অনলাইন মাধ্যমেৰে কৰি পাৰিব কেমিতি আপোনাৰ এল এল বা লৰ্ণৰ লাইচেন্স অনলাইন্ৰে আবেদন কৰি পাৰিব চলু দেখিবা ত প্ৰথমে আপোনালোকৰ মোবাইল ফোন হ'ল কি কম্পুটৰ হ'ব যে কোনো গোটেই ব্ৰাউজৰ যায় সৰ্চ কৰোঁ পৰিবহন পৰিবহন লেখি সৰ্চ কলপৰা আপোনাৰ এই যে প্ৰথম লিংকটি চ' কৰোঁ আপোনাৰ তাৰিখে ক্লিক কৰোঁ যেমিতি আপোনাৰ সেই ক্লিক কৰিব আপোনাৰ আচি যাবহন ডট জিঅ বি ডট ইনৰ অফিচিয়েল ৱেবচাইটু এই ৱেবচাইটৰ লিংক আপোনালোকৰ ভিডিঅ' ডিছক্ৰিপশন কৰি দিছে আপোনাৰ সেইটো ডাইৰেক্ট এই ৱেবছাইটক আপুনি তাৰপিছত আছিল এই আপোনাৰ উপযায়ী অনলাইন চৰ্ভিচেছ সেই চেকচন্ৰ আপোনাৰ দেখা পাই পাওঁ যে দিয়া যায় ড্ৰাইভিং লাইচেন্স ৰিলেটেড চৰ্ভিচেছ আপোনাৰ তাৰিখে ক্লিক কৰোঁ তাৰপৰা আপোনাক আপোনাৰ ষ্টেট ক'তো চুজ কৰিব পাৰিব যিহেতু আমাৰ ষ্টেট টিশা সেইবিলাক আমি ওড়িশা চুজ কৰিব তাপেৰে আপোনাক এমি গোটেই পপ অপ শ্ব' কৰি পাৰে সেইটো আপোনাৰ ক্ল'জ কৰি দিয়ক দেন এবে আপোনাৰ আচিজি ট্ৰান্সপোৰ্ট ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ ওড়াৰ অফিচ ৱেবছাইটক যোন ৱেবছাইট্টি হ'ল সাৰথী ডটন ডট জিঅভি ডট ইন এঠা কচিলা এই আপোনাক প্ৰথমে এল এল বা লৰ্ণৰ লাইচেন্স আবেদন কৰিব পাৰিব সেইপাই এঠাই আপোনাৰ এপ্লাই ফৰ লৰ্ণৰ লাইচেন্সৰে ক্লিক কৰি দিয়ন্তু দেন তাৰপৰা এতিয়া আপোনাৰ কণ্টিনিউ উপ ক্লিক কৰি দিয়ক দেন চিলেক্ট কেটেগৰী জাগে যদি আপোনাৰ জেনেৰেল ত'লে আপোনাৰ জেনেৰেল ৰহেপ দিয়ক যিহেতু আমাক কোনো ড্ৰাইভিং লাইচেন্স কি লণৰ লাইচেন্স নাই সেপর যৌথে স্লিট থেকে অপ্লিকে ডাজ নট হোল্ড এন ড্রাইভ অ লর্ণর লাইসেন্স ইস্যুড ইন ইন্ডিয়া তো এই আমি সিলেট হই রাখে তাপরে এখানে আপনার সিম্পলি সবমিট উপরে ক্লিক করে দিও যেমি আপনার উপরে ক্লিক করছেন পেজরে এখানে আপনার আপনার চাইলে দুইটি আপনার বা লাইসেন্স আবেদন গোটিয়ে হচ্ছে ভাই আধার আধার যদি আপনার সবমিট ওইদৌট আধার অথেটিকেসন উপরে ক্লিক করছেন এবং করে আপোনাৰ মোবাইল নম্বৰ দ্বাৰা এঠাই আপোনাৰ অ টি পি জৰিয়তে অথেণ্টিকেচন কৰি আপোনাৰ সেই ফৰ্ম টি ফিল কৰি এল এল আবেদন কৰি পাৰিব কিন্তু যদি আপোনাৰ এঠাই চব্মিট ভাই আধাৰ অথেণ্টিকেচন উপেৰে ক্লিক কৰমিট কৰি দিয়ে ত' এতিপাই আপোনালোকৰ আধাৰ কাৰ্ড সৈতে মোবাইল নম্বৰটি লিংক থোৱা নিতি আৱশ্যক যদি লিংক অঁ দেন আপোনাৰ অকে কৰি দিয়ন্তু এঠাই দেখন্ত যদি আপোনাৰ চমিট ভাই আধাৰ অথেণ্টিকেচন থ্ৰুৰে আপোনাৰ এল এল আবেদন কৰোঁ ত' আপোনাক এল এল টেষ্ট আৰু অফিচ যাব পাৰিব নাই আপোনাৰ ঘৰে বছি আপোনাৰ কম্প্যুটৰ কি লাপটপ মাধ্যমেৰে আপোনাৰ এল এল টেষ্ট পাৰিব এড়া যদি আপোনাৰ চব্মিট উইদাউট আধাৰ অথেনিকস্ত্ৰৰে আপোনাৰ আপ্লাই কৰিছিল ত'লে আপোনাক এল এল টেষ্ট আৰ্ট টিছ যাব পাৰিব যিহেতু আমি চব্মিট ভাই আধাৰ অথেণ্টিক এপ্লাই কৰু সেইপাই এঠাই আপোনাক আপোনাৰ আধাৰ নম্বৰ কি ভচুল আই ডি নম্বৰ দাবী পাৰিব যদি আপোনাৰ আধাৰ নম্বৰটি দাবাই চে আপোনাৰ আধাৰ নম্বৰ উপে চিলেক্ট কৰোঁ তাৰপৰা আপোনাৰ যি আধাৰ নম্বৰটি সেইটোৱে দিয়া আধাৰ নম্বৰ টি সাৰিলা আপোনাৰ জেনেৰেট অ টি উপ ক্লিক কৰি দিয়ক যেমিতি আপোনাৰ জেনেৰেট অ টি উপ ক্লিক কৰোঁ আপোনাৰ আধাৰ কাৰ্ড সৈতে যি মোবাইল নম্বৰট লিংক থাকিব সেই নম্বৰটো গোটেই অ' টি যাব ত আধাৰ কাৰ্ড সৈতে ক'ৰ মোবাইল নম্বৰ টিংক অঁ সেই নম্বৰৰ লাষ্ট চাৰোটি নম্বৰ আপোনালোক এঠাইত শো কৰি তই নম্বৰক আছিল অ' টি পি টি আপোনাৰ এঠাই দি দিয়া অ' টি পি টি সাৰিলে পৰ দিন এতিয়া আপোনাৰ তলক আচন্তু এঠাইৰে আপোনাক সব কিছু টিক কৰিব পাৰিব তাৰপৰা আপোনাৰ অথেণ্টিকেট উপৰি ক্লিক কৰোঁ যেমিতি আপোনাৰ অথেণ্টিকেচন উপে ক্লিক কৰোঁ আপোনাৰ আধাৰ কাৰ্ডটো আপোনাৰ সমস্ত ডিটেইলছ এঠাই আছিল এঠাৰে আপোনাৰ চেক কৰি দিয়ক আপোনাৰ সবুকিছ ডিটেলছ ঠিক অকেই যদি কিছু ভুল থায় তাৰ আপোনাৰ আধাৰ কাৰ্ড টি প্ৰথমে আপোনাৰ কৰেকশ্যন কৰি নি যাই আপোনাৰ আবেদন কৰোঁ তবুকি ঠিক থাকে এই আপোনাৰ চিম্পলি প্ৰচিডেৰে ক্লিক কৰোঁ যেমিতি আপোনাৰ প্ৰচিডেৰে ক্লিক কৰি নেক্সট পেজে আপোনাৰ আপ্লিকেশ্যন ফৰ্ম টি অপন হৈ যাব যদি আপোনাৰ আধাৰ অথেণ্টিকেচন থ্ৰুড়ি আপ্লাই কৰি আপোনাৰ কিছু ডিটেলছ পূৰ্বৰ ফিলপ হৈ থাকে কিছু ফিলপ কৰিব পাৰিব তো যেতিয়া প্ৰথমে আমাৰ ষ্টেট টি ওড়িশা চিলেক্ট হৈ ৰেৰে আপোনাৰ সেই আৰ্ টি অফিচ টি চুজ কৰোঁ যি আফিছ ট্ৰোৰে আপোনাৰ এই এল এল আবেদন কৰিব অফিচ চুজ কালি আপোনাৰ দেখন্ত এই আপোনাৰ নেম ডেট অফ বাৰ্থ জেণ্ডৰ ফাদাৰ্ছ নেম তু আপোনাৰ আধাৰ কাৰ্ড ৰ অট'মেটিক আছিল যাব তাৰপৰা প্লেছ অফ বাৰ্থ জাগে আপোনাৰ যোন জাগে জন্মগ্ৰহণ কৰি ভিলেজৰ নাম টি আপোনাৰ পাৰিব দেন ক্ৱালিফিকেচন জাগে আপোনাৰ কোন পঢ়িছিল সেইটোৱে আপোনাৰ দে দেন ব্লড গ্ৰুপ জাগে যদি আপোনাৰ ব্লড গ্ৰুপ টিপ জানিচি তাৰ নহ'লে এতিয়া আপোনাৰ মাণ্ডেটৰী নুহে নদে বি চলিব দেন সেমি আপোনাৰ লাণ্ডলাইন নম্বৰৰ ইমেইল আইডি টি মাণ্ডেটৰি নহয় যদি অতি ত' আপোনাৰ এইবোৰ দি দিয়ে দেন আপ্লিকেণ্টছ মোবাইল নম্বৰ জাগে আপোনালোকৰ মোবাইল নম্বৰ টু কৰু দেন এমাৰজেন্সি মোবাইল নম্বৰ জাগে আপোনালোকৰ কোনো অল্টৰনেট মোবাইল নম্বৰ আপোনাৰ দিয় এমাৰজেন্স মোবাইল নম্বৰটি সেইমি আপোনাৰ মেণ্ডেটৰী নুহে যদি অতি আপোনাৰ দিয়ক দেন ৰ আইডেণ্টিকেচন মাৰ্ক ৱান টু যদি আপোনাৰ দেহৰ কোনো কল যায় কি কটমাৰ্ক অঁ ত' সেইবোৰ এঠাই মেনচন কৰি পাৰি নহ'লে আপোনালোকৰ এঠাই সবেটৰী নুহে নদে বি চলিব যি সব মেণ্ডেটৰী আপোনাক যুঁজ ডিটেইলছ দাবী পাৰিব সেই সেই ৰেড কলাৰ এষ্ট্ৰমাৰ্ক শ' কৰিব দেন তাৰপৰা এঠাই আপোনাক আপোনালোকৰ এড্ৰেছ দাবাই পাৰিব প্ৰথমে আপোনালোকৰ প্ৰেজেণ্ট আড্ৰেছ দি দিয়ন্তু প্ৰেজেণ্ট আড্ৰেছ আমাৰ ষ্টেট টি ওড়িশা চিলেটিক অঁ তাৰপৰা আপোনৰ ডিষ্ট্ৰিক্ট কোন চুজ কৰোঁ আপোনালোকৰ পুলিচ ষ্টেচনটি গোটেই সেইটি আপোনাৰ চুজ কৰ তাৰপৰা আপোনাৰ টাউনৰে ৰোন্ কি ভিলেজ্ৰে সেই আপোনাৰ ঠাইত চিলেক্ট কৰি আপোনালোকৰ ভিলেজ নেম কি টাউন নেমটি আপোনাৰ ঠাইত চিলেক্ট কৰিব দেন যদি আপোনাৰ কোনো হাউছ ড'ৰ কি ফ্লট নম্বৰ থাকে ত' আপুনি পাৰি সেইমি আপোনাৰ ষ্ট্ৰিট লোকালিটি পলিছ ষ্টেচন যদি আপোনাৰ দাবী চি আপোনাৰ পাৰিব তাৰপৰা আপোনালোকৰ লোকেশন বা লেণ্ডমাৰ্ক ক'ত সেই আপোনাৰ দিয়ন্তু তাৰপৰা পিনক'ড জাগে আপোনালোক এৰিয়াৰ পিনক'ড টি আপোনাৰ দিয়া তই প্ৰেজেণ্ট আড্ৰেছ টি সাৰিলা পৰে আপোনাৰ সেই আড্ৰেছ কেতিয়াবা বৰ্ষ ৰ সেই আপোনাৰ ডিৰেচন অফ ষ্টে এট প্ৰেজেণ্ট আড্ৰেছ জেগাত পাৰি দেন তাৰপৰা আপোনাৰ যি পাৰমানেণ্ট আড্ৰেছ টেটি আপোনাৰ এঠাই দি দিয়ক যদি আপোনালোকৰ এই প্ৰেজেণ্ট আড্ৰেছ সৈতে সান আপোনাৰ পাৰমানেণ্ট আড্ৰেছ টি ত'লে এতিয়া আপোনাৰ চেম এজ প্ৰেজেণ্ট আড্ৰেছ উপ ক্লিক কালে আপোনাৰ সেই প্ৰেজেণ্ট আড্ৰেছ টি এঠাই কপি হৈ যাব আপোনাক পাৰমানেণ্ট আড্ৰেছ পাৰিব নাই তাৰপৰা এতিয়া আপোনাৰ তলক আচন্তু এটি আপোনাৰ চিলেক্ট ক্লাছ অফ ভেকেল জাগেৰে আপোনাৰ ক'ৰ গাড়ীপৰাই আবেদন কৰিবঠাৰ চুজ কৰ বাইক আবেদন কৰিবলৈ আপোনাৰ মটৰ সাইকেল উইথ গিয়ৰ নন ট্ৰাঞ্চপোৰ্ট এম চি ডব্লু জি কু চিলেক্ট কৰিবি আপোনাক যি ৰাইট এৰুটি চু কৰি আপোনাৰ সেই ক্লিক কৰোঁ তাৰপৰা আপোনাৰ যি ভেকেলি চিলেক্ট কৰি থাকে সেইটোৱে আপোনাৰ এই বক্সু আি যাবা যদি আপোনাৰ স্কুটি পাই আবেদন কৰোঁ ত'লে আপোনাৰ মটৰ চাইকেল ৱিদাউউউট গিয়ৰ নন ট্ৰাঞ্চপোৰ্ট এম চি ডব্লুউজি কু চিলেক্ট কৰি পাৰিব এঠাই দেখোন যদি আপোনাৰ মটৰ সাইকেল ৱিথ গিয়াৰ নন ট্ৰাঞ্চপোৰ্ট এম চি ডব্লু জি বা বাইক আবেদন কৰ স্কুটি অলগা আবেদন কৰা পাৰিব নাহি আপোনাৰ এই গোটেই লাইচেন্সৰে বাইক কি চলাই পাৰিব যদি আপোনাৰ কেৱল স্কুটি পাই আবেদন কৰাৰ কেৱল স্কুটি হি চলাই পাৰিব বাইক চলাই পাৰিব নাহি এ সৈতে যদি আপোনাৰ কোনো ফ'ৰ হ্লাৰ বা কাৰণ কৰিবি আপোনাৰ লাইট মটৰ ভেকেল বা এল এম ভি কিলেক্ট কৰি পাৰিবি আপোনাৰ ৰাইট এৰ উপেৰে ক্লিক কলপেৰে আপোনাৰ সেই অপচন টি এঠাই আছিল আপোনালোকৰ যেতিয়া লাইচেন্স আবেদন কৰিবলৈ চেচবু আপোনাৰ চিলেক্ট কৰি পাৰিব দেন যদি আপোনাৰ কোনো ড্ৰাইভিং স্কুলৰ ট্ৰেইনিং নেকি তাৰ আপোনাৰ নহ'লে আপোনাৰ কিছু চিলেক্ট কৰিব আৱশ্যক নাই দেন তাৰপৰা এতিয়া আপোনাৰ চেলফ ডিক্লে ফৰ্ম ক্লিক কৰোঁ যেতিয়া আপোনাৰ ক্লিক কৰোঁ আপোনাৰ সামান্য এমি গোটেই পপ অপ শ্বো কৰিব এঠাইত আপোনাক এইচব কোৱশ্চনে আনচৰ আপোনাক ইয়াৰপৰাই পাৰিব আপোনাৰ পঢ়ি তাৰপৰা এতিয়া আপোনাৰ টিক কৰি চমিট উপ ক্লিক কৰি দিয়া দেন অ'কে অ'কে ক'লপ আপোনাৰ চেল্ফ ডিক্লেৰেচন ফিজিকা ফিটনেছ ফৰ্মচেছফুলি সব্মিট হৈ যাব তাৰপৰা এই আপোনাৰ বেক হৈ যাওঁ দেন এতিয়া আপোনাক পচাৰিছোঁ কি যদি বাইচাঞ্চ আপোনালোকৰ ড্ৰাইভিং সময়ত আণ্টালি ডেথ হুই তাৰ আপোনালোকৰ দেহৰ কোনো অৰ্গান আপোনাৰ ডোনেট কৰিব আপোনাৰ চাইলে ইয়োন নু আপোন ই আপোনাৰ চুজ কৰি পাৰিব তাৰপৰা আপোনাৰ চমিটি ক্লিক কৰি দিয়া দেন অ'কে দেন পুনি থাকে অ'কে আু ছিঅৰ চব্মিট দ ডিটেইলছ অ'কে দেন পুনি থাকে অ'কে দেন এব আপোনাৰ সেই ফৰ্মিট হৈ গ'ল আৰু আপোনাৰ গোটেই একনোলজমেণ্ট স্লিপ ট' কৰি আপোনাৰ এপ্লিকেশ্যন নম্বৰ টি দিয়া যি এই আপ্লিকেশ্যন নম্বৰটোক আপোনাৰ লেখি নি কি কপি কৰি নি যদি আপোনালোকৰ এই আকনজমেণ্ট স্লিপটো আপোনাৰ প্ৰিণ্ট আউট বাহাৰ কৰিবি আপোনাৰ প্ৰিণ্ট আকন'লেজমেণ্ট উপ ক্লিক কৰি আপোনাৰ প্ৰিণ্ট আউট বাহাৰ কৰি পাৰিব কি আপোনাৰ পি ডি এফ কৰি আপোনালোকে তাপেৰে এই আপোনাৰ নেক্সট উপেৰে ক্লিক কৰি দিয়ক যেমিতি আপোনাৰ নেক্সট উপেৰে ক্লিক কৰোঁ আপোনাৰ সামনেৰে এমি গোটেই পেজ শু কৰিব এই আপোনাৰ প্ৰথমে আপ্লিকেশ্যন নম্বৰ জেগাৰে আপোনাৰ সেই আপ্লিকেশ্যন নম্বৰ টি চ' কৰ যদি চ' কৰো নাই ত' আপোনালোকৰ সেই আপ্লিকেশ্যন নম্বৰটি আপোনাৰ এই দিয়ক তাপে সেই ডেট অ' বৰ্থি যদি শ' নকৰোঁ তেনেহ'লে আপুনি দিয়ক তাপে এই কেপচৰী শো কৰোঁ সেই আপোনাৰ এই টাইপ কৰোঁ কেপচ'টি সাৰিলাতে আপোনাৰ চিম্পি চব্মিট উপৰি ক্লিক কৰি দিয়ক সব্মিট ক'ল নেক্সট পেজ্ৰে আপোনাক আপোনালোকৰ আপ্লিকেশন ষ্টাটছ টি চ' কৰিব এঠাইৰে আপোনাৰ তলক আচন্তু ত যেতিয়া দেখা পাওঁ কি দিয়া যায় আপ্লিকেশ্যন সব্মিটেড ফৰ কণ্টেক্টলেছ চৰ্ভিস ন' নিড টু ভিজিট আৰ্ট টি অফিচ ত যদি আপোনাৰ এমি আধাৰ অথেণ্টিক তন্ত্ৰৰ এল এল আপ্লাই কৰোঁ ত'লে আপোনাক আও আৰ্টিঅ অফিচ যাব পাৰিব নাই আপোনাৰ ঘৰে বসি অনলাইন মাধ্যমেৰে সবকি কৰি পাৰিব দেন তাৰ এঠাই আপোনাৰ দেখোন আপোনাৰ যোন সবু ষ্টেপ কমপ্লিট কৰবে এঠাইৰে আপোনাক কমপ্লিটেড বুলি শ' কৰিব যেমি এপ্লিকেশ্যন ফৰ্ম টি ফিল্ কৰি চব্মিট কলে সেইপাই ফিল আপ্লিকেশ্যন ডিটেইলছ এল এল জেগাৰে আমাৰ কমপ্লিটেড বুলি শ' কৰি দেন তাৰপৰা ষ্টেপ্টি ৰ অপ্লোড ফট' এণ্ড ছিগ্নেচৰ তো এই আমাৰ ফট' এগনেচৰ টি অপলোড কৰিব আমাক চিম্প্লি প্ৰচি ৰূপে ক্লিক কৰিব পাৰিব দেন নেক্স পেজে আপোনাৰ ফট' এিগ্নেচৰ টপলোড কৰিব অপশন টি চ' কৰিব আপোনাৰ যি ফট' এগনেচৰী অপলোড কৰো ত ফটো চিগনেচৰ ডাইমেনশনী আপোনাক এঠাই দিয়া যায় যি ফট' বা ছিগনেচৰটি এঠাই আপোনাৰ অপলোড কৰক তাৰ সাইজ আপোনাৰ দহুৰু কোডিয়ে কেজি ভিতৰত ৰখি অপলোড কৰি পাৰিব প্ৰথমে ফট'টি অপলোড কৰিবি আপোনাৰ ব্ৰাউজ উপেৰে ক্লিক কৰি আপোনাৰ ফট'টি অপলোড কৰি দিয়ন্তু সেই আপোনাৰ চিগনেচৰ টিকলোড কৰিবি আপোনাৰ অপলোড চিগনেচৰ সাইট্ৰে ব্ৰাউজ উপ ক্লিক কৰি আপোনাৰ চিগনেচৰ টি আপোনাৰ অপলোড কৰি পাৰিব তাৰপৰা এঠি আপোনাৰ অপলোড এণ্ড ভিউ ফাইলছ উপ ক্লিক কৰি দিয়ক যেমিতি আপোনাৰ সেই ক্লিক কৰিবৰ ফট্নেচৰ টি অপলোড হৈ যাব তাৰপৰা এঠি আপোনাৰ তলক আচন্তু এঠাইৰে আপোনাৰ সেই ফটো এণ্ড চিগনেচৰ ইমেজ ফাইলছ উপ ক্লিক কৰি দিয়া তাতে তলে আপোনাক শ' কৰিব অপডেট চক্সেছুুলি দেন এব আপোনাৰ নেক্সট উপ ক্লিক কৰোঁ নেক্সট কলপে আপোনাৰ সেই আপ্লিকেশ্যন ষ্টাটছ টি অপন কৰিবি আপোনাৰ এপ্লিকেশ্যন নম্বৰ আৰু ডেট অফ টি চ' কৰি থাকোঁক কেৱল এঠাৰে কেপচেটি টাইপ কৰি চবমিট কৰিব পাৰিব টাইপ কৰিসাৰা পাৰে আপোনাৰ সবমিট কৰি দিয়ন্তু যেমিতি আপোনাৰ চবমিট উপে ক্লিক কৰিব আপোনাৰ সেই আপ্লিকেশ্যন ষ্টাটছ টি আপোনাক পুনি থাকে শ' কৰিব তেনে আপোনাৰ যেমিতিকে দেখা পাই পাওঁ আমাৰ যি অপ্ৰোড ফট' এণ্ড ছিগ্নেচৰ ষ্টেপ টি ৰচিছে সেইটো আমাৰ কম্পিউটেড বুলি শ' কৰি তাৰপিছত যি অপলোড ডকুমেণ্ট ষ্টেপ টিচি তো সেইটাই আমাৰ এগজাম ডেট বুলি শ' কৰোঁ ত যদি আপোনাৰ আধাৰ অথেণ্টিকেচন থ্ৰোৰে আপ্লাই কৰিবলৈ আপোনাক আউডুমেণ্ট অপলোড কৰিব পাৰিব নাই যদি আপোনাৰ ৱেদাৰ আধাৰ অথেণ্টিকেচন থ্ৰোৰে আপ্লাই কৰোঁ এই আপোনাক ডকুমেণ্ট অপলোড কৰিব পাৰিব দেন ইষ্টেপটি ৰ ফি পেমেণ্ট সেইটি আমাক কমপ্লিট কৰিব পাৰিব তথেৰে আমাৰ ফি পেমেণ্ট উপে চিলেক্ট হেৰি অতি আমি চিম্পী প্ৰচিডেৰে ক্লিক কৰা প্ৰচিডেৰে ক্লিক কলা এঠাই কিছু টাইম প্ৰসেচিং হ'ব আপোনাৰ ৱেট কৰোঁ দেন তাৰপৰা পেজে আপোনালোকৰ ফি পেমেণ্ট ট'টাল আমাউণ্ট আপোনাক কেতিয়া দাবী পাৰিব সেইটো আপোনাৰ এঠাইত শ' কৰি থাকে আমাৰ নিউ এল এল আবেদন কৰিব বাইক ৰংা আৰু ফ'ৰ হ্ৱলাৰ পৰা ৰচি ডেৰশ টকা এটা এল এল টেষ্ট চাৰ্জেছ ৰ পচাছ টকা ট'টাল আমাক তিনিশ পচাশ টকা পেমেণ্ট কৰিব পাৰিব তো যদি আপনার কেবল বাইক আবেদন করুবেন তাহলে আপনার দেড়শো টাকা প্লস এলএল টেস্ট পচাশ টাকা আপনার কেবল দুইশ টাকা পেমেন্ট পড়ব যেহেতু আমি কার বা ফোর হ্ইলার পরে আবেদন করুচে সেই আমি দেড়শো টাকা এক্সট্রা দেওয়া পড়ুচি তো টোটাল এমাউট আমার এখানে রয়েছে তিনশো পচাশ টঙ্কা যেটা কি আমাকে অনলাইন থ্রুয়ের পেমেন্ট পড়ব ত' এই পে'মেণ্ট কৰিব আপোনাৰ তলক আচন্তু এতিয়া আপোনাৰ প্ৰথমে বেংক গেট ৱে ট্ৰেজাৰী জেগাৰে এই আপোনাৰ ডিপাৰ্টমেণ্ট অফ আই এফ এম এছ অৰিছা কিলেক্ট কৰোঁ দেন তাৰপৰা আপোনাক গোটেই কেপচ চু কৰ সেইটোৱে আপোনাৰ এতিয়া টাইপ কৰিব কেপচৰ টি সেই আপোনাৰ চিম্পী পে না উপ ক্লিক কৰি দিয়ক দেন নেক্সট পেজ্ৰে আপ এঠাই এগ্ৰি কৰিব পাৰিব তাৰপৰা আপোনাৰ প্ৰচিড ফৰ পেমেণ্ট উপে ক্লিক কৰোঁ যেমিতি আপোনাৰ প্ৰচিড ফৰ পেমেণ্ট উপে ক্লিক কৰোঁ এঠাৰে কিছু টাইম প্ৰচেচিং হ'ব আপোনাৰ ৱেট কৰোঁ এই আপোনাৰ বেগ কি ৰিফ্ৰেছ কৰোঁ নাই তাৰপৰা আপোনাৰ সামান্য ই চালন পেজ টি চ' কৰিব এই আপোনাৰ তলক আপোনাৰ নেক্সট উপে ক্লিক কৰোঁ নেক্সট পেজ আপোনাক সব পে'মেণ্ট অপচন শ' কৰ এতিয়া আপোনাৰ ডেবিট কৰ্ড নেট বেংকিং ইউ পি আই ৱালেট তো যিৰে আপোনাৰ পেমেণ্ট কৰি পাৰিব ত' আপোনাৰ পেমেণ্ট কৰিব আপোনাৰ চক্সেছফুলি পেমেণ্ট কৰি তাপে আপোনালোকৰ পেমেণ্ট স্লিপ টি আপোনাক শ' কৰিব এই আপোনাৰ তিৰিছ ছেকেণ্ড ৱেট কৰি পাৰিব নহ'লে আপোনাৰ ক্লিক হেয়াৰ উপৰি ক্লিক কৰি আপোনাৰ বেক হৈ পাৰিব তাপেৰে পুনি থাকে আপোনাৰ ক্লিক ঘৰ উপ ক্লিক কৰি পাৰিব নহ'লে আপোনাৰ কিছু চকেণ্ড ৱেট কৰি পাৰিব দেন তাপেপ আপোনাৰ সামান্য পেমেণ্ট ট্ৰাঞ্জাকশন ডিটেইলছ ট' কৰিব বাইচাঞ্চ কোনো কাৰণবশতঃ যদি আপোনালোকৰ এই পেমেণ্ট ট্ৰাঞ্জাকশন ডিটেইলছ ট' নকৰি ত' আপোনাৰ এই পেজ কচিলা এই আপোনাৰ চেক পে'মেণ্ট ষ্টাৰ্টছ উপ ক্লিক কৰি দিয়ন্তু দেন তাৰপৰা পেজ্ৰে এই আপোনাৰ আপ্লিকেশ্যন নম্বৰ ডেট অফ বাৰ্থ আৰু এই কেপচ্টু এঠাই টাইপ কৰি ভেৰিফাই উপৰি ক্লিক কলপ আপোনাৰ পেমেণ্ট ট্ৰাঞ্জাকশন ডিটেইলছ টকা শ' কৰিব যদি বাইচাঞ্চ কোনো কাৰণবশতঃ আপোনাৰ পেমেণ্ট টেণ্ড ৰজি আৰু একাউণ্টটো টকা কটি যায় ত'লে আপুনি চবিছ ৰো অট কৰোঁ আৰু তাৰপৰা আপোনাৰ পেমেণ্ট ষ্টাটছ টি আপোনাৰ এমি চেক ক'লা আপোনাৰ এঠাইৰে ক্লিক হেয়াৰ ফৰ প্ৰিণ্ট ৰিচিপ্ট উপ ক্লিক কৰি আপোনাৰ সেই পেমেণ্ট স্লিপটি আপোনাৰ প্ৰিণ্ট আউট বাৰ কৰি পাৰিব তাৰপিছত এতিয়া আপোনাৰ চিম্পী হোম উপ ক্লিক কৰি দিয়া দেন আপোনাৰ সেই হোম পেজ কি যাব এঠাই আপোনাৰ আপ্লিকেশ্যন ষ্টাটছ ক্লিক কৰোঁ দেন তাৰপৰা পেজ্ৰে এই আপোনাক প্ৰথমে আপোনালোকৰ আপ্লিকেশ্যন নম্বৰটি দিব পাৰিব এপ্লিকেশ্যন নম্বৰটি আপোনালোকৰ সেই একজমেণ্ট স্লিপ দিয়া যায় আপ্লিকেশ্যন নম্বৰটি সাৰ এব আপোনাৰ ডেট অফ বাৰ্থ আপোনাৰ দিয়ন্তু তাৰপৰা এতিয়া যি কেপচৰ টু কৰোঁ সেইটো আপোনাৰ এতিয়া টাইপ কৰোঁ তাৰপৰা আপোনাৰ চিম্পলি চব্মিট উপে ক্লিক কৰি দিয়ন্তু সবমিট কলপৰা আপোনাৰ সেই আপ্লিকেশ্যন ষ্টাটছ টি আপোনাক শু কৰ

তে এল এল টেষ্ট দাবাই আপোনাৰ যেতিয়া এঠাই ক্লিক ইয়াৰ উপৰি ক্লিক কৰোঁ দেন নেক্সট পেজ আপোনাৰ এঠাইত আপ্লিকেশ্যন নম্বৰ ট' কৰিব এতিয়া আপোনাৰ চিম্প্লি জেনেৰেট অ' টি পি ক্লিক কৰোঁ দেন আপোনাৰ মোবাইল নম্বৰটো আছিল অ' টি পি টি এঠাইদিয়ে এই আপোনাৰ লাঙুৱেজ চুজ কৰি আপোনাৰ চিম্পি চব্মিট উপ ক্লিক কলপ নেক্সট এপ্ৰে আপোনাক এঠাইৰে গোটেই ৰোড চেফ্টৰ ভিডিঅ' দেখা পাৰিব আপোনাৰ সেই ভিডিঅ'টিক আপোনাৰ ফুল ৱাচ কৰি নিপেৰে আপোনাক এমি চ' কৰিব সকছেছফুলি ভিউ দেন এতিয়া আপোনাক কনফৰ্ম কৰি আপোনাক সবমিট কৰিব পাৰিব তাৰপৰা প্ৰচিড ফৰ এল এল টেষ্ট উপেৰে ক্লিক কৰি আপোনাক কিছু ষ্টেপ ফ'ল' কৰিব পাৰিব সেইসবু ষ্টেপ আপোনালোক পি চি কিমা লাপটপ্ৰে আপোনাক গোটেই স্মাৰ্ট লক সফ্টৱেয়াৰ ইনষ্ট কৰিব পাৰিব দেন তাৰপৰা আপোনালোকৰ ফেচ অথেণ্টিকেচন কৰি আপোনাৰ এল এল টেষ্ট পাৰিব যদি আপোনাৰ এল এল টেষ্টৰ পূৰা প্ৰচেছ ভিডিঅ' আপোনাৰ দেখা পাই চেলে আপোনাৰ ভিডিঅ'ৰে কমেণ্ট কৰোঁ মই আপোনালোকে ভিডিঅ' বনাইদেৱি তো এমনি প্রোসেসে আপনার ঘরে বস অনলাইন মাধ্যমে আপনার এলএল বা লাইসেন্স আবেদন যদি আপনার ভিডিওটি লাগে তাহলে আপনার লাইক করে দিবু আপনার সাংবাদিক ভিতরে সেয়ার করে জু যদ আপনার আম চ্যানেল সবসক্রাইব করে অল করে যেতে যদি ভিডিও আপনার থ্যাংক ইউ ফর ওয়াচিং